আমার দিওয়ালি লাইট লগালে রে, এতিয়া লগাইছে আহি কিনে। This might be right. Either you feel it or you don't. Might give it a try, yeah. Our bodies collide. Baby, you're everything I want. Hey guys, good morning. Apnalokok mu aru eta notun video le swagatam janaisu. Aasha korisu sokkolu bhale kukale ase. Amar iyat etia bajise 10:30 aru moi ei matro gasa dhui bhagwanok dhup sup di meli ahilu. Utpol goise office ole aru aji to Diwali hoy. তো গতিকে সকলোকে মোৰ আৰু উৎপলৰ ফালৰ পৰা হেপি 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 দিৱালী। আজি কাপোৰ হাতেৰে ধুলো, মানে বগা কাপোৰ আছিলে, তো গতিকে বগা কাপোৰকেইটা মানে কি মেচিনত দিলে ইমান চাফা নহয়, তো সেইটো কাৰণে ভাবিলো আজি হাতেৰে ধু বগা কাপোৰকেইটা। আৰু আমাৰ কালি লাইটৰ ডেকৰেশ্যন এনেই অকণমানকে থুলমুলকে উৎপলে লগালে, আৰু এইটো ড্ৰয়িং ৰুমত এইখিনি এনেকে দীঘল দীঘলকে লগাই দিছে, আৰু বেডৰুমত এনেকে দীঘল দীঘলকে ওলমাই দিছে অকল। আৰু বাকী ৰাতি ভাবিছোঁ চাকি এনেই দুগছমান জ্বলাম, আৰু লগতে ভাবিছোঁ মিঠা কিবা এটা বনাম নেকি। ঘৰৰ পৰা অহা পাছৰ পৰা একো মিঠা তেনেকৈ বনোৱাই নাই, তো আজি ভাবিছোঁ তাকে মিঠা, মানে মিঠা বুলিবলৈ বেলেগ মিঠাইটো মই ভালকৈ বনাব নাজানো, তো গতিকে ভাবিছোঁ পায়সকে বনাম। আৰু সেই পায়সখিনি বনাবলৈ কাৰণে এতিয়া গাখীৰ চাকিবোৰ আনিবগৈ লাগিব। আৰু মই তেনেকৈ পূজা চূজা বুলি নাপাতোঁ, আৰু এনেই জাষ্ট মিঠা খাবলৈ মন যায় নহয় কিবা, মানে এনেকৈ দিৱালী ছোৱালীবিলাকত আগতে আমি থাৰ্মেলত থাকোঁতে পিংকিবা বুলি কয় আছে, সিহঁতৰ ঘৰত পায়স বনাই খাবলৈ ইমান ভাল লাগে নহয়, তো সেইটো বস্তু মনত পৰিলে ভাবিছোঁ আজি বোলো পায়সকে বনাম অকণমান। এতিয়া বাকী কামবোৰ কৰি হৈ গ'ল, তো মই এতিয়া ভাবিছোঁ পটককে তলৰ পৰা দোকানখনৰ পৰা গৈ পায়স বনোৱা বস্তুকেইটা লৈ আহোঁগে। কালিও গৈছিলোঁ বজাৰলৈ, কিন্তু পায়স বনাম বুলি ভবা নাছিলোঁ যে, হয়তো সেইটো কাৰণে কালি নানিল, মানে কালি অনা নহ'ল, এতিয়া পায়স বনোৱা ডিচিশ্যনটো আজিহে হৈছে, তো সেইটো কাৰণে মোৰ আজিয়ে লৈ আহোঁগে এতিয়া। আৰু কিছুমান বস্তু আনিবলৈ আছে, সেইকেইটাও আনোগৈ বোলো। হেই গাইজ, গুড ইভিনিং। এই পথনি দোকানৰ পৰা আহিলোঁ যে, আহি পিনে পটাপট মানে খানাটো খাই ল'লোঁ, আৰু খাই পিনে চোফাখনত পৰি দিলোঁ, টোপনি গ'লোগৈ। এতিয়া সাৰ পাইছোঁ দেখিছোঁ 5টা বাজিব হৈছে, 4টা হেৰি কি বুলি কয় 4:50 হ'লেই 5টা বাজিব হ'ল, তো মই বোলো পটাপট উঠোঁ, পায়সখিনি বনাবলৈ আছে, মুখাতকেইটা ধুই পটককৈ পায়সখিনি বনাই লওঁ আগতে। এতিয়া আমি যে এতিয়া ঘৰলৈ গৈছিলোঁ, আমি ভাবিছিলোঁ যদি আমি পাৰোঁ মানে যদি চান্স পাওঁ দিৱালীটো আমি ঘৰতে মনাম বুলি ভাবিছিলোঁ, কাৰণ এনেকুৱা দিৱালী চিৱালী ফেষ্টিভেলবিলাক ঘৰ লগৰ মানে ঘৰৰ মানুহ থাকিলে বা লগৰ থাকিলে মানে ভাল লাগে, তো সেইটো কাৰণে আমি ভাবিছিলোঁ বোলো যদি পাৰোঁ হেৰি দিৱালীটো মনাই আহিম। কিন্তু কি হ'ল, সিহঁতৰ উৎপলহঁতৰ অফিচৰ পৰা ফোন আহিলে যে আহিব লাগিব, ষ্টাফ আৰু ছুটিত যাব মানে, তো সেইটো কাৰণে আমি মানে ইমাৰ্জেঞ্চি গুচি আহিবলগীয়া নিচিনা হ'ল। আৰু আপোনালোকে মোৰ ভিডিঅ'বিলাকত মন কৰিছেনে বাৰু মই যে প্ৰায় পায়স বনাওঁ, আচল কথা কি জানেনে, পায়স খাই মই বহুত ভাল পাওঁ, আৰু পায়সটো অকলে নহয় পায়সৰ লগত পুৰি চব্জি খাই পিনে ভাল পাওঁ মই, সেইকাৰণে মই প্ৰায় কিবা যদি মানে চান্স পাওঁ, কিবা অকেজন হয় বা কিবা ফেষ্টিভেল চেষ্টিভেল হয় তেতিয়া মই পায়সটো বনাওঁৱেই। এনেও আপোনাৰ কিবা কিবি ফেষ্টিভেল চেষ্টিভেল হ'লে বা বিহুৱে হওক বা এনেকুৱা পূজা চূজা তেনেকুৱা হেৰিয়ে হওক, ঘৰত যদি কিবা মিঠা বা এনেকুৱা কিবা কিবি আইটেম নবনায় তেতিয়া ফেষ্টিভেল নিচিনা নালাগে, তো সেইটো কাৰণে মানে কি এনেকুৱা মিঠা চিঠাবোৰ বনালে মানেহে ভাল লাগে, মানে ফেষ্টিভেলৰ ফিলটো আহে। পূজা বুলি আজি মই অকণমান ওলাই মেলি সাজি কাচি ওলাই মেলি ৰেডি, কিন্তু আমাৰ দাদা আহি পাইছেহিহে এতিয়া। মোৰ পায়স চায়স বনাই পূৰা ৰেডি হৈ গ'ল, জাষ্ট এতিয়া অকল ভগৱানৰ ওচৰত দি পিনে মানে অকল চাকিখন জ্বলালে হৈ গৈ যাব। আৰু মই আকৌ কি হয়, পায়স বনালে যে ভগৱানৰ ওচৰত আগনবঢ়োৱাকৈ খাবলৈ বেয়া লাগে, তো গতিকে মই কি কৰোঁ, পায়স বনালে সদায় ভগৱানৰ ওচৰত আগবঢ়াই লওঁ, তাৰপৰাহে মানে আমি খাওঁ। আৰু আজি নৰ্মেলি লক্ষী পূজাও হয়, তো সেইটো কাৰণে মানে কি চাকিও জ্বলাইছোঁ মই, দুখন লক্ষী আৰু গণেশৰ চাকি দিছোঁ। আৰু আজি শুভ মানে মুহূৰ্ত আছিলে, 6:49 মানৰ পৰা আছিলে নেকি, তো সেইটো কাৰণে এতিয়া টাইম হৈ যোৱাৰ পাছত 6:30 বাজি গৈছিলে নেকি, তো উৎপলো গা চা ধুই আহিলে, তো প্ৰথমে এতিয়া মই ভগৱানৰ ওচৰত যি যি মানে প্ৰসাদ আনিছিলোঁ, মিঠাই বুনিয়া লাডু ৰসগোল্লা আৰু এয়া পায়স ভগৱানৰ ওচৰত আগতে আগবঢ়াই ল'লোঁ, তাৰপিছত এতিয়া মানে হেৰি ফুট চুট দি চাকি জ্বলাই আগতে ভগৱানক প্ৰাৰ্থনা কৰি ল'ম,
আগতে আমি মানে কি হয় দিৱালী সৰু থাকোঁ সৰু কথা কৈছোঁ দেই, সৰু থাকোঁতে দেৱালী আহিছে বুলি ক'লে দেৱালীত বোম কিনিবৰ কাৰণে কিমান দিনৰ পৰা যে পইচা গোটাই থাকোঁ মাহঁতৰ পৰা। মাহঁতে আগতে মানে কি স্কুললৈ যাওঁতে টিফিন খাবলৈ পইচা দিয়ে যে সেই টিফিনৰ পইচা মানে গোটাই থৈ দিওঁ যাতে বোম কিনিব পাৰোঁ। Life is a winding road, no telling where it goes. Driving through days and nights, won't stop for traffic lights. And I really wanna know, really wanna know if I'll ever figure out where the road goes. এয়া আজি মোৰ নামঘৰ এনেকে ধুনীয়া সজাইছো। আজি সজোৱা মানে কি হয়, এনে চাকি দিছো আৰু। ইয়াত কি হয়, চিলভাৰ ফইল দিবলগীয়া হ'ল, তলত ৰঙা এই কাপোৰখন আছে যে সেইকাৰণে চিলভাৰ ফইল দিবলগীয়া হ'ল। চবকে প্ৰসাদ দি মেলি মানে পায়স দি মেলি হৈ গ'ল, এতিয়া আমি দুটাই খাওঁ। পায়সখিনি যে একদম চব ঠিক হৈছে, ডায়েবেটিছ থকা মানুহৰ কাৰণে একদম বেষ্ট হ'ল, কাৰণ কি হ'ল জানেনে, চেনিটো অকণমান কম হ'ল। তুমি কেনেকুৱা পালা পায়সখিনি? বুঝছে, উৎপলৰ চেনি কম খাই যে সেইকাৰণে তাৰ কাৰণে ভালেই হ'ল। মই আকৌ অকণমান চেনিটো পায়সত বেছি হ'লে ভাল লাগে, সেইটো কাৰণে মানে কি অকণমান মই কম পালোঁ আৰু। এতিয়া পূজা চূজা কৰি হৈ গ'ল, এতিয়া আছে ৰাতি পৰ্ব আকৌ ভাত বনাবলৈ। আজি আজিতো অৱশ্যে নিৰামিষ, বৃহস্পতিবাৰ এনেও আজি মইতো নিৰামিষে খাওঁ বাৰু, আৰু এনেও আজি হেৰি কি বুলি কয় এনেই চাকি দিছোঁ যে সেইকাৰণে নিৰামিষে বনাম। নিজৰ চিভিলাইজেশ্যন আহি গ'লোঁ এতিয়া আৰু যাওঁ খানা বনাওঁগৈ। নিৰামিষ বনাবলৈ হ'লেও ভাবিবলগীয়া হয় কি বনাম কি নবনাম। হেই গাইজ, গুড ইভিনিং। কালি দিৱালী মনাই পিনে মানে পিছৰ আৰু সেইখিনি মই ৰেকৰ্ডিং নকৰিলোঁ আৰু, তো আজি একেবাৰে নেক্সট ডেলৈ জাম্প কৰিছোঁ। এতিয়া আমি ওলাইছোঁ হেৰিলৈ মানে বজাৰ কৰিবলৈ। উৎপলে কি কৰিলে, ইষ্ট্ৰিটো বেয়াকৈ পেলালে সেইদিনাখন, মানে ইষ্ট্ৰিটো কি হ'ল, চুইচটো দি পিনে কিবা পানী ভৰাইছিলে, তো নিজে নিজে ইষ্ট্ৰিটো জ্বলি থাকিলে। তাত মোৰটো মোৰ কাৰণেতো একো দিগদাৰ নাই, তাৰহে দিগদাৰ হয় মানে ইষ্ট্ৰি অফিচলৈ যাওঁতে কাপোৰ ইষ্ট্ৰি কৰি যাবলগীয়া হয়। তো সেইটো কাৰণে আজি এতিয়া যাওঁ গৈ পিনে ইষ্ট্ৰি এটা লৈ আহোঁগৈ। আৰু কালি যে পায়স বনাইছিলোঁ, আজি দিনত খাবলৈ যে পায়সখিনি ইমানেই টেষ্টি হৈছিলে নহয়। আৰু পায়সৰ লগত খাবলৈ কাৰণে মই পৰঠা বনালোঁ, তাৰ চানা দাল, আলু আৰু চয়াবিন ভাজি এখন মানে মিক্স কৰি গ্ৰেভি টাইপ বনালোঁ, খাবলৈ যে ইমান টেষ্টি হৈছিলে নহয়। আজি ওলাওঁতে মোৰ অলপ দেৰি হ'ল, কিন্তু উৎপলৰ আগতে হ'ল। এতিয়া কি কৰিছে দেখিছেনে বাৰু, এইটো বহি পিনে লেপটপত এনেকৈ বহি অফিচৰ কাম কৰি আছে। মই ওলাই মেলি কেতিয়াবা পৰা ৰেডি হৈ আছোঁ। আৰু বস্তু এটা দেখাইছোঁ দেই, এইবাৰ অসমৰ পৰা আহোঁতে বাটাৰ পৰাই চেণ্ডেলযোৰ লৈ আহিছোঁ, সেইকাৰণে এইবাৰ চুইজাৰ পৰা চুইজাৰ পিন্ধিম বুলি ভাবিছোঁ। বাটাৰ চেণ্ডেলবোৰ কমফৰ্টেবল হৈ যায়, তো মই সেইকাৰণে বোলো এবাৰ যাওঁতে ভাবিছিলোঁ মই এযোৰ মানে চুইজাৰ লগত পিন্ধিব পৰা ভাল চেণ্ডেল এযোৰ লৈ যাম বোলো। ফাইনেলি ওলাইছে আৰু দেই। মই ড্ৰেছ আৰু বেলেগ নুলিয়ালোঁ, কালি যিটো পিন্ধিবলৈ মানে কুৰ্তা উলিয়াইছিলোঁ যে এইটো চিকেন কাৰী কুৰ্তা, এইটোকে পিন্ধি যাওঁ, কাৰণ এইটো আকৌ ধুবই লাগিব। আমি মল আহি পাই গ'লোহি, ইয়াতো বাৰু মলহে আছে, এনেকৈ মানে বজাৰ বুলিবলৈ মানে দোকান বুলিবলৈ নাই। ইয়াত মানে মলৰ ভিতৰতে মানে চব এনেকৈ ইলেক্ট্ৰনিক্সৰ বস্তু বেলেগকৈ তেনেকৈ চব বেলেগ ভাগ ভাগকৈ আছে যে, তো সেইটো কাৰণে আমি বজাৰ কৰিবলৈ আহিলে চিধা মললৈ আহিবলগীয়া হয়। মইতো অৱশ্যে ভালেই পাওঁ বাৰু মললৈ আহিবলৈ, উইণ্ড' শ্বপিং হ'লেও কৰোঁ। এইকেইটা এনেকুৱাকেইটা ভাল লাগিছে। আমি আহি এতিয়া আকৌ বেলেগ এখন দোকানত সোমাইছোঁ। প্ৰথমে যিখনত সোমাইছিলোঁ যে চৰফ দি যে বুলি কয় সেইখনত, তাত আছিলে বস্তুটো, কিন্তু আমি যিটো বিচাৰিছিলোঁ সেইটো পোৱা নাই। আৰু এইখনত এতিয়া সোমাইছোঁ, এইখনত পাইছোঁ, এইখনত আকৌ দামটো মানে বহুত বেছি। উৎপলৰ লগত যে বজাৰ কৰিবলৈ আহিবলৈ বহুত বেয়া, তাৰ বস্তু পচন্দই নহয়। এইফালে এতিয়া আকৌ একেখন দোকানলৈকে আহিছোঁ, আকৌ একেখন দোকানতে মানে চাইছেহি আহি পিনে। ঘৰতে দেখামগৈ আৰু দেই কেনেকুৱা ইষ্ট্ৰি ল'লে। এইটো ল'লে ইষ্ট্ৰি, দুটা ল'লে মানে এটা ষ্টিমাৰ আৰু এটা ইষ্ট্ৰি। আজি ঘূৰি ঘূৰি এতিয়া ভোক লাগি গ'লগৈ, খাবলৈ বহিছোঁ এতিয়া। আজি শুকুৰবাৰ যে, তো ইমান ভিৰ নহয় মানে মাৰ্কেটত, আমি বহিবলৈ জাগাই পোৱা নাছিলোঁ। এটা গ'লে এটা উঠিম বুলি আমি খানা হাতত লৈ পিনে ৰখি আছোঁ। এইফালে উৎপলে মানে খানা অৰ্ডাৰ দি ৰখি আছে, বহিবলৈ জাগা নাই যে। কি অৰ্ডাৰ দিলা? আমাৰ ফেভৰেট এয়া ফ্ৰাইড ৰাইচ, চিলি চিকেন, চুইট, এইবিলাক এইটো চুইট কিবা চিকেন হয়, এইফালে নুডলছ আৰু চেম চিকেন, চিলি চিকেন আৰু এইটো চুইট চিকেন। তেতিয়াহ'লে আমি খানাটো খাই লওঁ, মানে পেটটো পূজা কৰি লওঁ। বহুত দিছে ভোক লাগিছে, ভোক লাগিছে।
ইচালা কোল্ড ড্রিংক চাখা বলে কোন হটাই আহি বলে কোল্ড ড্রিংক তো অর্ডার দিছে না ফ্রি দিছে না ফ্রি দিয়া নাই এটা ইয়া লগত কম্বো মা কোল্ড ড্রিংক খাবলে মানা কর নুনা কাহি আছে সর্দি লাগি আছে ইফালে রে এটা